হেৰি, এই আপোনালোকৰ যে ইনষ্টাগ্ৰাম আছে নেকি আপোনাৰ? সেইটোৱে দে হয়, তো মই কৈ আছো, শুনচোন ভাইটি, মই একদম ভালকে কৈ আছো, মানে তোৰ যিটো বস্তা চিলাই, এই সৈতা দি আমি কি কৰে চিলাই চিলাই চিলাই, আমাৰ মানে পৰম্পৰাত আমাৰ কাকাই আমাৰ কৰিছিল হা, তা আমাৰ তাৰপিছত বাপহঁতে এনেকে কৰে আৰু আমাৰ, চ' আমাৰ মানে একদম বহুত পুৰণা এটা আমাৰ আণ্ডাৰ পেইন আছে, তো ধৰ মোটামুটি লিখা মতেতো 280 বছৰ প্ৰায় হৈ গৈছে হা, 280 বছৰৰ পেইন এটা, মই ভাবছোঁ কি এইটো কিভাৱে কৰি দিয়া যাক, এইটো নাম এটা আছে ভাইটি, সেনেকে নকবি, চব বস্তু নেদেখাকে নকয় নহয় ভাইটি, তম দিছা নেকি, হেল্ল' গুটিবোৰক দম দিছা নেকি, তোক পাখৰা ক'ত দিম, কিন্তু এই এই কথা নকবি, লাইনৰ বাহিৰ মৰমত ফোন কৰিছিলোঁ মই হা, এইটো যি কথা কৈছো মই, কিন্তু কলা কচুৰি কোবে একদম পাখৰা ক'ত দিম, তই যদি বগা মাটিৰ পিনে খোজ দা, হজি হেল্ল' হেল্ল' মাইক টেষ্টিং, অ'কে ৰেডি নে আপোনালোক? এতিয়া কল ঘটনাটো এনেকুৱা ধৰণৰ, মানে লাষ্ট এতিয়া মই আপোনালোকক একদম চুৰুৰ পৰা আৰম্ভ কৰি দিওঁ ঘটনাটো, মিণ্টু দাক প্ৰেংক কল কৰিছিলোঁ আফ্ৰিকান ভালুকৰ সাংঘাটিক ৰেছপঞ্চ, আৰু তাত আপোনালোকক মই কৈছিলোঁ যে আজিৰ পৰা আফ্ৰিকান ভালুকৰ টিমলৰ প্ৰেংক শেষ, তাত মোক এনেকৈ আপোনালোকে কমেণ্ট কৰিছে, দুই এটা গালি দিছে, ক'ত শেষ ক'ত শেষ, এজন মানুহ আৰু ৰ'ল ছফি, ছফিৰ কথা আপোনালোকে কৈ আছে, এই ছফি দাজি আছে কালু বুলি কয়, মানুহটো মানে ইনষ্টাটো বহুত বেছি ভাইৰেল আৰু আফ্ৰিকান ভালুকৰ এটা টীম মেম্বাৰ হয়, এতিয়া কথাটো এনেকুৱা ধৰণৰ, তেওঁলোকৰ টীম মেম্বাৰ মই প্ৰায় কৰিছোঁহে আৰু এটা এটাকে বিচাৰিব কিন্তু বহুত আছে, চ' আজি একদম ফাইনেল এণ্ড শেষ আমাৰ আফ্ৰিকান ভালুকৰ টীম ছফি দাক কৰিব গৈ আছোঁ আজি এণ্ড একদম, তো আপোনালোকে যদি আৰু কোনোবা ৰয় মই একদম পিছত কৰিম, একদম চিৰিয়েলি সেনেকৈ কৰি থাকিব ভাল লাগে, চ' যদি কৰোঁ আকৌ 6 মাহ 7 মাহ পিছত আকৌ একবাৰ কোনোবাৰ ৰ'লে কৰি দিওঁ, আপোনালোকে কমেণ্ট কৰি ক'ব এতিয়া, বাকী আপোনালোকে এটা কথা আৰু কৈছে ডেট উইথ চেলিব্ৰিটিৰ বেতাল ডাল আৰু নিবুডাল লগে লগে, আপোনালোকক মই 100 কমেণ্ট কৰিব দিছিলোঁ, 300+ কমেণ্ট কৰি দিলে, কিন্তু এটা কথা কওঁ, বেতালৰ কথা পাতি আছোঁ যদিও তেওঁলোকে ডেট এটা মানে বৰ্তমানলৈকে কোৱা নাই, চ' মিলিব নিমিলা নহয়, বাট আপোনালোকে যদি জোৰ দিয়ে সেই পাৱাৰটো আপোনাৰ তাতে আছে, জাষ্ট এটা কাম কৰিব, তেওঁলোকৰ যদি নতুন ভিডিঅ' আজি আহে বা যেতিয়া আহে, আজি আহে কালি আহে, যদি আহিছে গৈ কিনে জাষ্ট পুৰা কমেণ্ট দিয়ক, যিমান পাৰে একদম 300-400 কমেণ্ট দিয়ক যে ডেট উইথ চেলিব্ৰিটি বেতালদা নিপুদা লাগে, ডেট উইথ চেলিব্ৰিটি বেতালদা নিপুদা লাগে, বা ধৰিমানদাৰ লগত বেতালদা নিপুদা থাকিব লাগে, আহিব লাগে, এটা এটা কমেণ্ট প্লিজ সকলোকে কৰি দিব, মই জানো বেতালদা এনেও মিলাই দিব, বাট যদি আপোনাক সোনকালে সেই ভিডিঅ'টো লাগে, যদি বেতালদা নিপুদাৰ নতুন প্ৰেম কাহিনী আপোনালোক লাগে, ব্ৰেকআপ কাহিনী লাগে, তেতিয়া আপোনালোকে প্লিজ এই কামটো কৰক, বাকী বলক আজিৰ আমাৰ আফ্ৰিকান ভালুকৰ অন্য এটি মেম্বাৰ ছফিদাৰ লগত একদম ধুনীয়াকৈ এটা প্ৰেংক কল কৰোঁ আমাৰ কালু ভাইৰ লগত, দিয়কতে আৰম্ভ কৰোঁ, হেল্ল' হেল্ল' ছফি নেকি, এই হেৰি ভালে আছা, মই কৈছো দে বগা মাটিৰ পৰা গুটি বড়ো, চিনি পাচাং না, ইয়াতে যে আমাৰ হোটেল এখন আছে, গুটি গুটি বড়ো, গুটি বড়ো, হেৰি ভাইটি আপোনাৰ ভিডিঅ' কিন্তু একদম খাতৰা আছে দেই, আমাৰ মাইকী ইয়াতে চাই চবে চাই, আৰু যি এটা বটাল আৰু নিপু আছে, এ নাই আমি ভাল নাপাই সিহঁতক, আমি আপুনি তোমাক কিন্তু বহুত ভাল পাই দে, আপুনি তুমি কিন্তু ভাল ভিডিঅ' বনায়, কিয় আপোনাৰ ভিডিঅ'ৰ কথা কওঁ মোচানটো ভাল লাগে না, আপোনাৰ ফোনতো দেখোন একে, শিক্ষাটো ডাঙৰ কথা নহয় কিন্তু আপুনি আপুনি কিবা এটা মানে ভাল লাগে হা, আপুনি মই কথা কামৰ কাৰণে ফোন কৰিলোঁ,
হেৰি এ আপোনাৰ লোকৰ যে ইনষ্টাগ্ৰাম আছে নেকি আপোনাৰ? সেইটোই দিয়ক হয়। এই আমাৰ মানে কি ভিডিঅ' দেখি থাকে নহয় আপোনাৰ, আমি এটা গিভ হৱে কৰিম, কিবা যে লটাৰী পাতে গিভ হৱে নে গিভ হৱে কিবা কৰে, আমি কৰিম বুলি ভাবছে, আপুনি কৰি দিব নেকি? নহয়, গিফ্টটো আমাৰ ফালৰ পৰাই থাকিব, আমাৰ মানে কি হোটেলখনৰ অকণমান প্ৰমোশ্যনটো কৰি দিব। এতে আৰু অকণমান লোকেল চোকেল পোৱা যায়, বুজা নহয়, বড়ো মানুহৰ যিটো লোকেল ট্ৰেডিশ্যনেল যিটো আমাৰ থাকে না সাংস্কৃতিক খাদ্য চাদ্য থাকে, অ সেইটো থকা যায় আমাৰ ইয়াতে, কিন্তু অলপমান প্ৰমোশ্যনটো কৰিলে ভাল হয়, মই ভাইটি বুলি কৈছোঁ দেচোন আৰু। নহয় আমি নহয় আমাৰ মানে কি জানা না, এই হেৰি আপুনি ইনষ্টাগ্ৰামত এটা ভিডিঅ' বনাই কৈ দিলে হ'ল, আমি গিফ্টটো আমাৰ ফালৰ পৰাই দিম ভাইটি, এটা আপুনি কৰি দিয়ক। সেইটোৱে হয় কৰি দিবনে? ক'ত দিয়ক, আমাৰ গিফ্টটো পঠাই দিব, লগত আপোনাৰ যি খায় আমি পঠাই দিব। হ'ব দে, মই দি পঠাম নহয়, কিন্তু গিফ্টটো মই পঠাই দিছোঁ, গিফ্টটো মানে কি আমাৰ বহুত পুৰণা যুগৰে, হা মানে কি একদম আমাৰ বাপৰ বাপ জনমৰ এটা মানে আণ্ডাৰ পেণ্ট, হা মানে তো মই শুনো কৈ আছোঁ, শুনচোন ভাইটি, মই একদম ভালকৈ কৈ আছোঁ, মানে তোৰ যিটো বস্তা চিলাই, এই সৈতা দি আমি কি কৰে চিলাই চিলাই চিলাই, আমাৰ মানে পৰম্পৰাত আমাৰ কাকাই আমাৰ কৰিছিল, হা তা আমাৰ তাৰপিছত বাপহঁতে এনেকৈ কৰে আৰু আমাৰ, চ' আমাৰ মানে একদম বহুত পুৰণা এটা আমাৰ আণ্ডাৰ পেন আছে, তো ধৰ মোটামুটি লিখা মতেতো 280 বছৰ প্ৰায় হৈ গৈছে, হা 280 বছৰৰ পেণ্ট এটা, মই ভাবছোঁ কি এইটো গিভৱে কৰি দিয়া যাক। এইটো নাম এটা আছে ভাইটি, সেনেকে নকবি, চব বস্তু নেদেখাকে নকয় নহয় ভাইটি, মানুহ ভাল পাব, তই বস্তু টেকনিক বুজি পোৱা নাই, মানুহ ভাল পাব, তোক মৰম দিব না, যে আণ্ডাৰ পেণ্ট তই দেখছা, তই পইচা দে কি দামী দামী কিবা কিবি বস্তু দে, মোবাইল ফোনো দে হাপাও, নহয় জানো, তই আণ্ডাৰ পেণ্ট এটা উঠাই দি না। ইমান আটা ভাৰবা নালাগে তো, ইমান আটা ভাৰি কিয় কৈ, এৰে কি হেৰি দমত কৈছা নেকি? বগা মাটিৰ দে মই, হা এফালে আহিলি জনাবি, এতিয়া মই এতিয়া হেৰি আণ্ডাৰ পেণ্টটো কি পেকিং কৰি থোৱা আছে, হা তোৰ এড্ৰেছত পঠাই দিম নেকি কালি, পোষ্ট অফিচত পঠাই দিও, নহয় নহয় 10 কেজিৰ ওপৰত বস্তু পঠাই যাব পাৰি নহয়, সেইটো মানে চেফটি আছে না, তইতো হৰবাই পাৰা নাই যা ভাইটি, একদম তই পিন্ধি আৰাম পাবি, গৰমত ঠাণ্ডা ঠাণ্ডাত গৰম পাই, এই পৰম্পৰা আমাৰ একদম কাকাহঁতে পিন্ধিছিল, তো হয় একবার একবার তুই পিন্ধি পিন্ধি কিনে তুই রাইজক দেখো যে এই বস্তু কিভাবে করিম, যদি কোনবা বয়া পায় তুই মোক রাম সরাতা আহি কিনে দি থাকি যাবি, মই এতে বহি থাকো যা, ঠিক আছে ভাইটি, একদম মোর কথাগুলা বুঝি পাইছা না, মই অকমান তোর নিচিনাকে আরো কয়ে আছো, আমার কথার অল্প সুরতু মানুষে বুঝি না পায় তৎক্ষণাৎ, হ্যাঁ ইটা হেৰি এনে কৰবি না, মই একদম আশাত ফোন কৰছোঁ দে ভাইটি, বতাল হাতে নকৰে নেকি?
আরো এটা কথা কও ভাইটি, হেন্দোর লোক নালগিবি হ্যাঁ, তোক মই বহুত ভাল পাও, তো হেন্দোর লোক লাগলে কিন্তু মই একদম বয়া লাগে, কারণ তোর তো অল্প বেলেগ দেশ। হ্যাঁ এটা কথা কলো, তুই মারামারি কথা কে ক, বহুত মানে ডাঙার মানুষ, তোকে বহুত বয়স ডাঙার দেশ পিতে। তম দিছা নেকি? এ হেল্লো গুটিবোরক দম দিছা নেকি? তোক পাখরা কর দিম কিন্তু, এই এই কথা নকবি, লাইনের বাহির মরমত ফোন করছিলাম মই। হ্যাঁ এক যে কথা কইস, মই কিন্তু কলা কচুরি খুব একদম পাখরা কর দিম, তো যদি বগা মাইতির পিনে খোঁজ দা, ইমান মই মরমত ফোন করছো, মই ভাবছিল কি বতাল আর নিপুই হেনেকা, তই দেখুন কেনেকা দেখুন। নলবাৰীত আমাৰ কতো পৰম্পৰা, আমাৰ মানুহ আছে, আমাৰ ঘৰৰ মানুহ, আমি কি নাজানে নলবাৰীৰ মানুহ ভাল, কিন্তু তোৰ তই মানুহটো মই ভাল বুলি ভাবিছিলোঁ, তই কেনেকৈ ব্যৱহাৰ কৰিছ দেখো, হয় নেকি? হেল্ল' কি কি হয় দাদা, এনেকে কথা নহয় ভাইটি, ভিডিও কল কর, ভিডিও কল করি মই দেখাই দিয়েছো, তই একবার চাইলো এনুকো খাতরা পিন না, তই মরম লাগি যাব, মই ভিডিও কল করে দিয়েছো না, তো আন্দার পিনটু চাইলো শুন, ভিডিও কল করে দিয়েছো মই। হ্যালো হ্যালো, ও মই ভিডিও কল করছো ধরছুন, তই হয় নাকি, তে ফটো মারি পঠাই দিয়েছো না দে, তো চাই লবি ভালকে আন্ডার পেন্টু, মই পিন্ধি আছো হেনা কেনে দিয়েছো দে, ছবি মই ও মই তো প্রাং আছিল, মই হেৰি দা, মই এর ডিমুর রে তোমার ফোনে হর ধিতি মানে কইছো, তুমি কি সাংঘাতিক মানুহ, তাকে মই মানে কি হ'ল জানো না, সিদিনাখন মিন্টুদাৰ প্ৰেংকলটো কৰিলোঁ, কৰাৰ পিছত মানুহগিল মই ক'লোঁ যে এইটো আৰু শেষ দক, আৰু আফ্ৰিকান ভালুকৰ শেষ আৰু খতম বুলি ক'লোঁ, মোকতো কমেইটো ধাৰাসাৰ গালি দি দিছিল, ছফি ক'ত গেল, ক'লো কথাটো হওঁ কিন্তু ছফি দা, আৰু তোমাক এনেও মই মানে তোমাৰ ইনষ্টাগ্ৰামৰ ৰিলচ আহি থাকে না, মানে মানুহটোৰ অলপ কিবা খাতাৰনাক লাগে মানে, তোমাৰ কথাগিলা ভাল লাগে, তাৰ কাৰণে মই প্ৰেংকল এটা কৰিব লগাত পৰিল মানে, তাকে মই গম পাইছিলো, মই বোলো তোমাৰ খংটো উঠাবৰ কাৰণে এই কথাটো কবাই লাগিব, হয় নেকি, এই বেয়া নাপা বেয়া নাপা, এই নাপা নাপা, আৰু মই মানে কি নামটো কেনে আছিল, গুটি বড়ো, তুমি এটা কাম কৰিবা, এইটো কেমেৰা হৈ আছে, একোতো প্ৰব্লেম নাই তোমাৰ, সেইটো দে, আৰু মানে সঁচাকে দে আফ্ৰিকান ভালুকৰ পৰাই মানে কিবা এটা বেলেগ ক্ৰেজ এটা হৈ গৈছে, মানে সাংঘাতিক ক্ৰেজ এটা হৈছে, মানে মই এটা নতুন ছিৰিজ আৰম্ভ কৰিছো ডে টু চেলিব্ৰিটি নামেদি, অ তাতে তোমাৰ মানে ফৰালিদাৰো কৈছিল ৰবা, অ এতিয়া মানে বেতাল্লা নিপুদাৰৰ কাৰণে কৈ আছে মানুহ, তো সেইটো কৰিম ৰবা, তুমিও তোমাকো ফোন কৰিম, তুমি সময় যদি পোৱা একবাৰ আহি যাবাচোন, দিয়া তই একবাৰ দেখা দিবা সিদিনাখনে, ঠিক আছে দিয়া, কি চাবা ভিডিঅ'টো তুমি, আৰু এটা অডিয়েঞ্চক কিবা এটা কৈ দিয়া সৰুকে, অ মানে কি কম তো গাইছ, মানে আজি হয়তো মানে মোক মানে আপোনালোকে যিহেতু মানুহ চিন পায়, হয়তো আজি বেতাল বেতালদা আৰু নিপুদাৰ কাৰণে মানুহখিনি চিন পায়, আৰু সেইবাবে মানে চিঠি মানুহ মতে প্ৰিয়াংকল কৰে বহুত ভাল লাগিল, বা আফ্ৰিকান ভালুকা আমাক যিমানে মৰম দিছিল চিঠি মানুহকো সিমানে মৰম দিব,
বাকি এনেকে মানে চ্যানেল সাবস্ক্রাইব করবো, মানে অল্প শেয়ার টেয়ার করে দিব, আর কাহাত যে ব্যক্তিও আছে ব্যক্তি পাঠিয়ে দিব তৎক্ষণাৎ। একদম দাদা, ঠিক আছে দাদা, বাকি ঠিক আছে, বাই বাই। অঁ দাদা দাদা, চাবা ভিডিওটো, ঠিক আছে দাদা। এ কালি বারবির খং উঠি গেছিল, মানে জানছো বেতাল দান দিব যদি কথা মানে কিবা এটা কই দাও, এর একদম বেয়া খং উঠে করতো হয়। কিন্তু বাকি সাগে এটু না এটু এম আপনাদেরতো আর শান্তি, এটা তো আর নক পারে, আরো করক আরো করক, কোনবা যদি রসি কেটে পিছত করিম দিয়ক, আপনাদের একদম গালি নিব। হয় বেতাল দান দিবদার লগত ডেটো সেলিব্রিটি লাগে, বাস আপনাদের মানে কলো কমেন্ট এটা মুহূর্তত অনলি নহে, আফ্রিকান ভালো করে গিয়ে কিনা কমেন্ট করক, তেতিয়া নিশ্চয় মোক বেতাল লগত অল্প কত মেসেজ দিছে, মিলাই দিম মিলাই দিম, বাট ডেটটিও কোয়া নাই। এটা বেতাল লগ মানে ধরবই নি, মানে অল্প ওয়াই হয়ে যাই দেখে না। তো আপনাদের যদি জোর বেশিকে দিয়ে যদি ইনস্টাত মেনশন করে, যদি আপনাদের নতুন ভিডিওত গিয়ে কিনা কমেন্ট করে যে ডেট উইথ সেলিব্রিটি লাগে ধীতিমানোর লাগে লাগে লাগে, দেন নিশ্চয় এই মাহাত মানে 15 আগস্ট বা হের ভিতরতে হয়ে যাব লাগে। তো আপনাকে একদম জোর দিয়ক, কমেন্ট করো সাংঘাতিক সাংঘাতিককে দিয়ক, বাই বাই, দে ধকরা বই দিয়া।